এতকিয়া দুতকিয়া খুচুৰা পয়সারে বিদ্যুতৰ বিল আদায়। খুচুৰা পয়সারে মুঠ 14,000 টকাৰ বিদ্যুতৰ বিল পৰিশোধ কৰিলে এজন ব্যক্তিয়ে। খাৰুপেটিৰ আজিমুদ্দিন নামৰ এজন গ্ৰাহকে খুচুৰা পয়সারে আদায় কৰিলে বিদ্যুতৰ বিল। খাৰুপেটিত খুচুৰা পয়সারে 14,000 টকাৰ বিদ্যুতৰ বিল পৰিশোধ কৰিলে এজন বিদ্যুতৰ গ্ৰাহকে। দৰং জিলাৰ খাৰুপেটিৰ বিদ্যুৎ উপসংমণ্ডলৰ অন্তৰ্গত 1 নং মুল্লাপাৰা গাঁৱৰ আজিমুদ্দিন নামৰ এজন গ্ৰাহকে 4 বছৰৰ পৰা জমা কৰা খুচুৰা পয়সারে 14,000 টকাৰ বিদ্যুতৰ বিল পৰিশোধ কৰে। উল্লেখ যে গ্ৰাহকজনে বিগত 8 মাহৰ পৰা বিদ্যুৎ বিল পৰিশোধ কৰা নাছিল। আজিমুদ্দিন নামৰ বিদ্যুৎ গ্ৰাহকজন এখন সৰু খুচুৰা দোকানৰ দোকানী। ঘৰুৱা কামৰ বাবে বিগত 4 বছৰৰ পৰা 1 টকা 2 টকা 5 টকা খুচুৰা পয়সা জমা কৰি আহিছিল আজিমুদ্দিনে। বিগত 8 মাহে বিদ্যুতৰ বিল বাকী থকাৰ বাবে বিদ্যুৎ বিভাগে বিদ্যুতৰ বিল পৰিশোধ কৰিবৰ বাবে গ্ৰাহকজনলৈ জাননী প্ৰেৰণ কৰিছিল। উপায়ন্ত হৈ তেওঁ হাঁচি ৰখা খুচুৰা পয়সাৰে 14,000 টকাৰ বিদ্যুতৰ বিল পৰিশোধ কৰে। ইফালে 600 টকাৰে বিদ্যুতৰ বিল পৰিশোধ কৰাৰ বাবে খাৰুপেটীয়া বিদ্যুৎ বিভাগে ধন্যবাদ জ্ঞাপন কৰে গ্ৰাহক আজিমুদ্দিনক। ডিজিটেল ডেস্ক অসম লাইভ 24। এতকীয়া দুতকীয়া খুচুৰা পয়সারে বিদ্যুতৰ বিল আদায়। খুচুৰা পয়সারে মুঠ 14,000 টকাৰ বিদ্যুতৰ বিল পৰিশোধ কৰিলে এজন ব্যক্তিয়ে। খাৰুপেটিৰ আজিমুদ্দিন নামৰ এজন গ্ৰাহকে খুচুৰা পয়সারে আদায় কৰিলে বিদ্যুতৰ বিল। খাৰুপেটীত খুচুৰা পয়সারে 14,000 টকাৰ বিদ্যুতৰ বিল পৰিশোধ কৰিলে এজন বিদ্যুতৰ গ্ৰাহকে। দৰং জিলাৰ খাৰুপেটীৰ বিদ্যুৎ উপসংমণ্ডলৰ অন্তৰ্গত 1 নং মুল্লাপাৰা গাঁৱৰ আজিমুদ্দিন নামৰ এজন গ্ৰাহকে 4 বছৰৰ পৰা জমা কৰা খুচুৰা পয়সারে 14,000 টকাৰ বিদ্যুতৰ বিল পৰিশোধ কৰে। উল্লেখ যে গ্ৰাহকজনে বিগত 8 মাহৰ পৰা বিদ্যুৎ বিল পৰিশোধ কৰা নাছিল। আজিমুদ্দিন নামৰ বিদ্যুৎ গ্ৰাহকজন এখন সৰু খুচুৰা দোকানৰ দোকানী। ঘৰুৱা কামৰ বাবে বিগত 4 বছৰৰ পৰা 1 টকা 2 টকা 5 টকা খুচুৰা পয়সা জমা কৰি আহিছিল আজিমুদ্দিনে। বিগত 8 মাহে বিদ্যুতৰ বিল বাকী থকাৰ বাবে বিদ্যুৎ বিভাগে বিদ্যুতৰ বিল পৰিশোধ কৰিবৰ বাবে গ্ৰাহকজনলৈ জাননী প্ৰেৰণ কৰিছিল। উপায়ন্ত হৈ তেওঁ হাঁচি ৰখা খুচুৰা পয়সাৰে 14,000 টকাৰ বিদ্যুতৰ বিল পৰিশোধ কৰে। ইফালে 600 টকাৰে বিদ্যুতৰ বিল পৰিশোধ কৰাৰ বাবে খাৰুপেটীয়া বিদ্যুৎ বিভাগে ধন্যবাদ জ্ঞাপন কৰে গ্ৰাহক আজিমুদ্দিনক। ডিজিটেল ডেস্ক অসম লাইভ 24।